খুব ভাগ্যবান মানে ইমান দিনে আমি টিভিয়ে চিভিয়ে নিউজত আমি দেখি আছিলোঁ, আজিতো কাষতে পাই কিবা মোৰ মানে ভাষা নাই মানে ক'বলৈ, যে ইমানে ফূৰ্তিও লাগিছে ভয়ো লাগিছে মানে, কিন্তু সেই আৰু ভাগ্য আছিলে পালোঁ, লগত ঘূৰালোঁ তেখেতক, ভাল লাগিলে মনটো, যাতে একো এটা অসুবিধা নোহোৱাকৈ মেমে তেওঁক বুজাই গৈ আছে, তেখেতেও ভাল মানে মানে ভাল ক'ব লাগিব আৰু, মানে মেমে যিটো অলপ ক'লে তেওঁ মানে বুজি পাই যায় মানে, তেওঁ জ্ঞানী ক'ব লাগিব, মানি গৈছে, নাই নাই পাতা নাই পাতা নাই, আমি দেশত যে কওঁ নহয় ভাল ভাল ভাষণ দিয়ে যে গম পালোঁ যে আমিও ধৰক অলপ পুৰণা হ'লোঁ, যেতিয়া কিবা এটা অলপ ক'লে তেওঁ মানে ধৰক বুজি পাই যায় মানে, ভাল ভাল আছে, নাই খোধা নাই মোক খোধা নাই খোধা গড় ম'হ বা পশু বা দল হৈ নাই দেখিছেই বাৰু, হাতীও দেখিলে, দাঁতাল হাতী বা মাইকী হাতী দেখিলে, কিন্তু বাঘটোৰ বাহিৰে বাকী চব দেখিলে বাৰু, ধৰক যথেষ্ট দেখিলে জানো, দাপলাং টাৱাৰলৈ গ'ল, অঁ তাতে তেওঁ বাথৰুম কৰিলে, তাৰপৰা সেয়া ঘূৰি আহিলে, তাতে তেওঁ কৈছিলে যে মানে অলপ লেট হ'ল, যদিও তেওঁ চিকিউৰিটি কৈছে যে মানে লেট হ'ল অকণ সোনকালে যাব পাৰে নেকি ঘূৰি আহোঁতে, যাওঁতে জেগাই জেগাই ৰখিছে, তেওঁ ৰখিলে তেওঁ নিজেও ফটো মাৰিলে, ভাল লাগিলে মানে মানুহ, তেওঁ বন্যপ্ৰাণীৰ ক্ষতি তেওঁ চাগে হয়তো আগ্ৰহ আছিল চাগে, সেইকাৰণে আজি দেখিছোঁ যে হয় তেখেতে দেখিছে দেখিছে, নাই নাই তেনেকুৱা একো কোৱা নাই, এইটো আমাৰ কাজিৰঙা হেবিটেটৰ ওপৰতে পাতিছে মানে, হয় কি কি আছে জীৱ জন্তু বা ধৰক গঁড়ৰ সংখ্যা কিমান বা বাঘ বা ম'হ কিবা ম'হ যাক দেখুৱাইছে ম'হ ম'হ সংখ্যা এইবিলাক মানে বাইদেউ কৈ বুজাই কৈছে ধুনীয়াকে, ভাল লাগিছে, বানপানীটো আমাৰ সেই যিটো আমাৰ ছেকেণ্ড টাৱাৰটোত মানে চিম্বল দেখুৱাইছে হেবিটেট মানে ইমানলৈকে যে বানপানী হয় কৈছে, মোৰ ইবচা সিং হয়, খুব ভাগ্যৱান মানে ইমান দিনে আমি টিভিয়ে চিভিয়ে নিউজত আমি দেখি আছিলোঁ, আজিতো কাষতে পাই কিবা মোৰ মানে ভাষা নাই মানে ক'বলৈ, যে ইমানে ফূৰ্তিও লাগিছে ভয়ো লাগিছে মানে, কিন্তু সেই আৰু ভাগ্য আছিলে পালোঁ, লগত ঘূৰালোঁ তেখেতক, ভাল লাগিলে মনটো, যাতে একো এটা অসুবিধা নোহোৱাকৈ মেমে তেওঁক বুজাই গৈ আছে, তেখেতেও ভাল মানে মানে ভাল ক'ব লাগিব আৰু, মানে মেমে যিটো অলপ ক'লে তেওঁ মানে বুজি পাই যায় মানে, তেওঁ জ্ঞানী ক'ব লাগিব, মানি গৈছে, নাই নাই পাতা নাই পাতা নাই, আমি দেশত যে কওঁ নহয় ভাল ভাল ভাষণ দিয়ে যে গম পালোঁ যে আমিও ধৰক অলপ পুৰণা হ'লোঁ, যেতিয়া কিবা এটা অলপ ক'লে তেওঁ মানে ধৰক বুজি পাই যায় মানে, ভাল ভাল আছে, নাই খোধা নাই মোক খোধা নাই খোধা, গড় ম'হ বা পশু বা দল হৈ নাই দেখিছেই বাৰু, হাতীও দেখিলে, দাঁতাল হাতী বা মাইকী হাতী দেখিলে, কিন্তু বাঘটোৰ বাহিৰে বাকী চব দেখিলে বাৰু, ধৰক যথেষ্ট দেখিলে জানো, দাপলাং টাৱাৰলৈ গ'ল, অঁ তাতে তেওঁ বাথৰুম কৰিলে, তাৰপৰা সেয়া ঘূৰি আহিলে, তাতে তেওঁ কৈছিলে যে মানে অলপ লেট হ'ল, যদিও তেওঁ চিকিউৰিটি কৈছে যে মানে লেট হ'ল অকণ সোনকালে যাব পাৰে নেকি ঘূৰি আহোঁতে, যাওঁতে জেগাই জেগাই ৰখিছে, তেওঁ ৰখিলে তেওঁ নিজেও ফটো মাৰিলে, ভাল লাগিলে মানে মানুহ, তেওঁ বন্যপ্ৰাণীৰ ক্ষতি তেওঁ চাগে হয়তো আগ্ৰহ আছিল চাগে, সেইকাৰণে আজি দেখিছোঁ যে হয় তেখেতে দেখিছে দেখিছে, নাই নাই তেনেকুৱা একো কোৱা নাই, কি কি কথা পাতিছে বাইদেউৰ লগত, এইটো আমাৰ কাজিৰঙা হেবিটেটৰ ওপৰতে পাতিছে মানে, কি কি আছে, হয় কি কি আছে জীৱ জন্তু বা ধৰক গঁড়ৰ সংখ্যা কিমান বা বাঘ বা ম'হ কিবা ম'হ যাক দেখুৱাইছে ম'হ ম'হ সংখ্যা এইবিলাক মানে বাইদেউ কৈ বুজাই কৈছে ধুনীয়াকে, ভাল লাগিছে, বানপানীটো আমাৰ সেই যিটো আমাৰ ছেকেণ্ড টাৱাৰটোত মানে চিম্বল দেখুৱাইছে হেবিটেট মানে ইমানলৈকে যে বানপানী হয় কৈছে, তেওঁ মোৰ ইবচা সিং হয়,